আকাশ মার্গত এখন হেলিকপ্টাৰ এই হেলিকপ্টাৰখন এখন পথাৰৰ দিশে ক্ৰমান্বয়ে আগবাঢ়ি আহিছে ইয়াৰ কাৰণ হৈছে হেলিকপ্টাৰখনক এইদৰে এই পথাৰখনত লেণ্ড কৰাৰ পৰিকল্পনা কৰিছিল লাহে লাহে হেলিকপ্টাৰখন আগুৱাই আহিছে সমুখত আছে কেবাটাও বিদ্যুতৰ ফুটা আৰু বিদ্যুতৰ তাঁৰ এবাৰ মন কৰক এই বিশেষ ছেকেণ্ড কেইটা কিয়নো ক্ৰমান্বয়ে বিদ্যুতৰ তাঁৰৰ কাষত আহিছে হেলিকপ্টাৰখন আৰু হঠাৎ এইখন হেলিকপ্টাৰ লাগি গৈছে বিদ্যুতৰ তাঁৰত ভিডিঅ' কৰি থকা লোকসকলে একো বুজিবই পৰা নাই হৈছে কি কিছু মুহূৰ্তৰ পিছতে হেলিকপ্টাৰখন এইদৰে জ্বলি উঠিছে আৰু তাৰ পাছত মাটিত পৰি গৈছে এই হেলিকপ্টাৰখন পুনৰবাৰ চাওক এই শিহৰণকাৰী দৃশ্যটো এই হেলিকপ্টাৰখনত আছিলে ছগৰাকীকৈ যাত্ৰী আৰু এই হেলিকপ্টাৰ দুৰ্ঘটনা সংঘটিত হৈছে ব্ৰাজিলত কেইবাগৰাকীও ৰাজনৈতিক নেতাই এটা অঞ্চল পৰিদৰ্শন তথা প্ৰচাৰৰ বাবে আহিছিল আৰু তেতিয়াই বিদ্যুতৰ তাঁৰত এইদৰে হেলিকপ্টাৰখন লাগি যায় অৱশ্যে সৌভাগ্যক্ৰমে আটাইকেইগৰাকী লোকৰ জীৱন ৰক্ষা পৰিছে মাত্ৰ সামান্য আঘাতহে পাইছে তেওঁলোকে আৰু বৰ্তমান সময়ত তেওঁলোকৰ চিকিৎসা কৰি থকা হৈছে ব্ৰাজিলত সংঘটিত এই ঘটনা ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে আৰু বহুতে ক'ব বিচাৰিছে ৰাখে হৰি মাৰে কোনে সেইবাবেই হয়তো সুনিশ্চিত মৃত্যুৰ পৰা ৰক্ষা পৰিলে আটাইকেইজন লোক ব্যুৰো ৰিপৰ্ট টাইম এইট Vamos, gente. Audiência. Audiência.